নমস্কাৰ। আজি আমাৰ দেশৰ বাবে অতি সৌভাগ্যৰ দিন আৰু আমি সকলোৱে অসমগ্ৰ দেশে আজি মাথো অপেক্ষাই কৰিছোঁ যে চন্দ্ৰযান ৩ সফলভাৱে অৱতৰণ কৰক। সন্ধিয়া 6:04 মাথো অপেক্ষাখন ভাৰতীয় বিজ্ঞান প্ৰযুক্তিয়ে যোনবাৰ দেশত সোণালী ইতিহাস ৰচিব তাৰে এখাত ক্ষণ গণিছে সমগ্ৰ দেশে। সন্ধিয়া 6:04 হোৱাৰ লগে লগেই চন্দ্ৰপৃষ্ঠত মসৃণ অৱতৰণ কৰিব প্ৰত্যক্ষাৰ চন্দ্ৰযান ৩ৰ লেণ্ডাৰ বিক্ৰমে। এই সময়ছোৱাই ইছৰোৰ বাবে অগ্নি পৰীক্ষাৰ সময়। দ্বিতীয় চন্দ্ৰ অভিযানটো ভাৰত ইয়াতে বিফল হৈছে। ভুলৰ পৰা পোৱা শিক্ষাৰে নতুন উদ্যমেৰে এইবাৰ অধিক প্ৰত্যাহ্বান আগত লৈ চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰা আমাৰ দেশ ভাৰত গতিকে কিমান গৌৰৱৰ কথা হ'ব নহয় জানো? আপুনি মই সকলোৱে একেই কামনা কৰোঁ, সফল অৱতৰণ হওক। এই সফলতাৰ আশাতে বন্দী আপুনি মই সকলো ভাৰতবাসী চন্দ্ৰযান ৩ সফল হোৱাটো আমি সকলোৱে কামনা কৰোঁ। প্ৰত্যাশিত চন্দ্ৰযান ৩ৰ সফলতাৰ বাবে আজিও দেশজুৰি পূজা অৰ্চনা কৰা দেখা গৈছে। এফালে মন্দিৰত যজ্ঞ, আনফালে মছজিদত দোৱা। সকলোৰে আশা আৰু কামনা চন্দ্ৰযান ৩ সফল হওক আৰু ভাৰতীয় বিজ্ঞান প্ৰযুক্তিয়ে বিশ্বত খলকনি তুলি এক নতুন ধাৰাৰ ঘোষণা কৰক। ইফালে মহাকাশ বিজ্ঞানীসকলে জনোৱা মতে চন্দ্ৰযান ৩ৰ মসৃণ অৱতৰণৰ বাবে ইছৰোই প্লেন বিউ প্ৰস্তুত কৰি লৈছে। অৱতৰণৰ সময়ত বিশাল গাঁত বা ক্ৰেটাৰে অসুবিধাৰ সৃষ্টি কৰিলেও এক বিশেষ ব্যৱস্থাৰ জৰিয়তে সমাধান কৰিব পৰা যাব। খিল আৰু বিশাল গহ্বৰৰ সৈতে মোকাবিলা কৰাৰ বাবে প্ৰস্তুত ইছৰোই। ইয়াৰ পিছতো যদি অৱতৰণৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয় তেন্তে এই মসৃণ অৱতৰণৰ প্ৰক্ৰিয়াটো 26 আগষ্টলৈ বাতিল কৰিব পাৰে। ইফালে এই উৎকণ্ঠাক লৈ 5:30ৰ পৰা 6:30লৈকে বিদ্যালয়সমূহ বা শিক্ষানুষ্ঠানসমূহে খোলা ৰখাৰ নিৰ্দেশ জাৰি কৰিছে। ইছৰোৱে এই ঐতিহাসিক ক্ষণৰ সাক্ষী হ'বলৈ চন্দ্ৰযান ৩ৰ অৱতৰণৰ দৃশ্যাৱলী সন্ধিয়া পোনপটীয়াকৈ সম্প্ৰচাৰ কৰিব। গতিকে শেষত আমি সকলোৱে কামনা কৰিম আৰু আগ্ৰহেৰে অপেক্ষা কৰিম যে চন্দ্ৰযান ৩ 6:04 হোৱাৰ লগে লগেই সফলভাৱে অৱতৰণ কৰিব আৰু আমাৰ বাবে গৌৰৱৰ দিন হিচাপে পৰিচিত হওক। কাৰণ